খোদাই জিলাৰ মূৰাঝাৰত আৰক্ষীৰ বৰ্বৰতা, মহিলাৰ শালীনতা হানিৰ অপচেষ্টা স্বয়ং আৰক্ষীৰ। খোদাই জিলাৰ আৰক্ষীৰ বৰ্বৰতাত উত্তেজিত হৈ পৰিছে সমগ্ৰ অঞ্চল। 5টামান বজাত মূৰাঝাৰ থানাৰ অন্তৰ্গত মূৰাঝাৰ বজাৰত মূৰাঝাৰ থানাৰ দুগৰাকী আৰক্ষী বিষয়াক্ৰমে এজন এন সিং আন এজন বিষয়াৰ লগত আছিলে। ৰাতিপুৱা মূৰাঝাৰ বজাৰৰ এটা পৰিয়ালৰ ঘৰত গৈ দুয়োজন বিষয়া সোমাই এজনী মাইকী মানুহ আপোনালোকে দেখিবলৈ পাইছে, মাইকী মানুহজন ঘৰত শুই থকা অৱস্থাত তেওঁ দুৱাৰখন খুলি তেওঁৰ লগত কিবাকিবি অসৎ কাম কৰাৰ অভিযোগ উত্থাপন কৰিছে মাইকী মানুহজনীয়ে। আৰু আমি দেখিবলৈ পাইছোঁ আৰু আপোনালোকে ভিডিঅ'ত স্পষ্টকৈ দেখা পাব যে এই মাইকী মানুহজনীক এজন বিষয়া এনেকৈ ধাক্কা মাৰিছে আৰু সৰু ল'ৰা এটা আছে দুবছৰীয়া, এই ল'ৰাটোক দলিয়াই পেলাইছে, যাৰ ফলত মাইকী মানুহজন 9 মাহৰ গৰ্ভৱতী হয়। বৰ্তমান তেওঁৰ শাৰীৰিক অৱস্থা অৱনতি ঘটিছে। গতিকে আমি অনতিপলমে মূৰাঝাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া তথা জিলা উপায়ুক্ত মহোদয়ক দাবী জনাব বিচাৰিছোঁ যে অনতিপলমে উক্ত বিষয়টো চালি জাৰি চাই দুয়োজন বিষয়াৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰক। আৰু আমি ব্যৱস্থা যদি অনতিপলমে গ্ৰহণ নকৰে আমি প্ৰতিবাদী সভা সাব্যস্ত কৰিবলৈ বাধ্য হ'ম। পুৱতি নিশা চোৰ ডকাইতৰ দৰে অসামৰিক পোচাকেৰে মহিলাক অশ্লীল ব্যৱহাৰ কৰে আৰক্ষী বিষয়াই। মূৰাঝাৰৰ এটা পৰিয়ালত অনাধিকাৰ প্ৰৱেশ কৰি মূৰাঝাৰ আৰক্ষী AS মনীষানা সিঙৰ লগতে কনিষ্ঠবলে কৰে এই অপকৰ্মৰ চেষ্টা। ৰাতিপুৱা 5 বজাৰ সময়ত দুজন পুলিচ আহিছে, এজনৰ নাম সিং আৰু এজনৰ নাম নাজানো। ইউনিফৰ্ম পিন্ধি অহা নাই, চিভিল ড্ৰেছ পিন্ধি আহিছে মূৰাঝাৰ থানাৰ পৰা। আৰু আৰু আমালোকৰ ঘৰত আহি পেলাই সব লোক শুই আছিলে আৰু ঘৰত আহি মোৰ আন্তিক অসৎ কাম কৰিবলৈ চেষ্টা কৰিছিল পুলিচ দুজনে। আৰু বৰ অত্যাচাৰ কৰিছিল আমাৰ মাকৰ লগত, মোৰ আম্মা এজন আছে সেইজনৰ লগত। এনে সময়ত ঘৰত থকা পুৰুষসকলকো ভ্ৰক্ষেপ নকৰি পৰিয়ালটোকো আক্ৰমণ চলাই পিছত ঘটনাস্থলীৰ পৰা পলায়ন কৰে মনীষানা সিং সহ কনিষ্ঠবলজন। ৰক্ষকেই ভক্ষকৰ ৰূপ লোৱা এনে আৰক্ষীৰ বৰ্বৰতাত লজ্জিত হৈছে ৰাজ্যৰ প্ৰশাসন বিভাগ। প্ৰশ্ন হয়, সুৰক্ষাৰ দায়িত্বত থকা বিভাগৰ এনে কাৰ্যত কি ব্যৱস্থা ল'ব ৰাজ্যৰ প্ৰশাসন বিভাগে? ডবকাৰ পৰা হাছনুৰ ইছলামৰ ৰিপৰ্ট, PI News।